ইমানখিনি মানুহ আছে ইমানখিনি মানুহে যিটো পইচা পাই আছে সেইটো পইচা পাই আছে। আমাৰ গুণোৎসৱ 2023ৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ আজিৰ পৰা যি বহিৰ্মূল্যায়ন সেইটো আৰম্ভ হৈছে আৰু এই তৃতীয় পৰ্যায়ত আমাৰ ডিব্ৰুগড়, শোণিতপুৰ, ডিমা হাছাও, মৰিগাঁও, নলবাৰী, দৰং, গোৱালপাৰা, বঙাইগাঁও আৰু কাছাৰ এই জিলাকেইখনত আমাৰ গুৰুৎসৱ অনুষ্ঠিত হৈছে আৰু সেই উপলক্ষে মই মৰিগাঁও জিলাৰ জাগীৰোড সমষ্টিৰ এই ঘুনুচা প্ৰাথমিক বিদ্যালয়খন আজি পৰিদৰ্শন কৰোঁ। প্ৰায় 500 ছাত্ৰ ছাত্ৰী থকা এখন প্ৰাথমিক বিদ্যালয় হিচাপে বহুত ডাঙৰ বিদ্যালয়। বিদ্যালয়খনৰ আন্তঃগাঁথনি বা ইয়াৰ শৈক্ষিক দিশ এই সম্পৰ্কে মই অনুধাৱন কৰোঁ। যথেষ্ট সংখ্যক অভিভাৱক কমিউনিটি পাৰ্টিচিপেশ্যনটো মই ভাল দেখিছোঁ। অভিভাৱক তেওঁলোকৰ লগতো কথা পাতিছোঁ, বিদ্যালয়খনৰ মানে মিড ডে মিল কেনেকুৱা চলিছে, পাঠদান কেনেকুৱা, তেওঁলোকৰ এছএমচিৰ মিটিং নিয়মিতভাৱে হয়নে নহয়, অভিভাৱকৰ সভা নিয়মিতভাৱে হয়নে নহয়, এই গোটেইখিনি চাইছোঁ। আৰু মই সকলোকে শুভেচ্ছা জনাইছোঁ যাতে গুণোৎসৱ সুকলমে অনুষ্ঠিত হয়। এক্সটাৰ্নেল ইভালুৱেটৰ আহিছে, তেওঁলোকে নিজৰ দায়িত্ব পালন কৰিব। সেইকাৰণে ৰান্ধনীসকলৰ কষ্ট লাঘৱ কৰাৰ কাৰণে আমি অক্ষয় পাত্ৰক ভাত ৰন্ধাৰ দায়িত্বটো দিব বিচাৰিছোঁ আৰু অক্ষয় পাত্ৰৰ জৰিয়তে আমি কামৰূপ আৰু যোৰহাট এই দুয়োখন জিলাত আমি সুন্দৰভাৱে মিড ডে মিল দিছোঁ। গতিকে ৰান্ধনী সহায়িকা তেওঁলোক যেনেধৰণে আছে তেওঁলোক তেনেধৰণেই থাকিব। তেওঁলোকৰ যি মাননি পায় মাননিটো পায়ে থাকিব। এতিয়া ভাত ৰান্ধিব লগা হৈছে, অক্ষয় পাত্ৰৰ স্কীমটো ইন্ট্ৰডিউচ হ'লে তেওঁলোকক হট কুক মিল ইয়াতে আনি দিব, সেইখিনি বিলাই তেওঁলোকক ছাত্ৰ ছাত্ৰীসকলক খুৱাব লাগিব।